বিজেপি বিধায়কৰ ব্যৱসায়িক প্ৰতিষ্ঠানত ওলাইছে লাখ লাখ টকা টকাৰে জয় জয় মই মই বিজেপি বিধায়ক নিৰ্বাচনৰ সময়তে উঠিছে টকাৰ উজান গনি গনি টকা হেক কৰিব পৰা নাই আৰক্ষীয়ে উতার ভাই নাই নাই উতার ভাই নাই নাই কাৰণ আৰক্ষীৰ সন্মুখত টকাৰ ভাণ্ডাৰ বহু সময়ৰ অন্তত জেনিবা টকা গনি হেক হল উলাল 14 লাখ টকাৰ নগদ ধন পিছে কোনো ব্যৱসায়ী ঘৰত টকা গনি থকা নাই আৰক্ষীয়ে শাসনাধিষ্ঠিত বিজেপি বিধায়কৰ ব্যৱসায়িক প্ৰতিষ্ঠানত বহি এইদৰে টকা গনিছে আৰক্ষীয়ে নিৰ্বাচনৰ সময়তে এইদৰে আৰক্ষীৰ অভিযান চলিল হিমাচল প্ৰদেশৰ শাসনাধিষ্ঠিত বিজেপিৰ বিধায়ক তথা প্ৰাৰ্থী মুল্ক ৰাজপ্ৰেমী ঘৰত এই অভিযান চলাই এফ এছ টিৰ টীম আৰু আৰক্ষীয়ে বান্ধিলে বান্ধিলে ধন জব্দ কৰাৰ পিছতে এই টকাৰ উৎস ক'ত তাক লৈ বিজেপিৰ বিধায়ক তথা প্ৰাৰ্থী মুল্ক ৰাজপ্ৰেমী সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে আনহাতে বিজেপি প্ৰাৰ্থীগৰাকীৰ ব্যৱসায়িক প্ৰতিষ্ঠানত 14 লাখ টকা উদ্ধাৰ কৰাৰ পিছতেই সৰব হৈছে বিৰোধী দলসমূহ বিৰোধীৰ অভিযোগ টকা দি ভূত ক্ৰয় কৰিবৰ কাৰণে এনেদৰে মজুত ৰখা হৈছিল এই বৃহৎ পৰিমাণৰ ধনৰাশি ব্যুরো রিপোর্ট টাইম ইট প্রেস কো করো ফোন।